নমস্কাৰ মই প্ৰিয়মজ্যোতি হাজৰিকা আপোনালোকে চাই আছে আসাম এক্সপ্ৰেছ 24 হয় আজি আমি উপস্থিত হৈছোহি এখন গাঁৱৰ মাজত গাঁওখনৰ নাম মৰঙিয়াল গাঁও ইয়াত আহি আমি উপস্থিত এটা বিশেষ কাৰণত আমি উপস্থিত হৈছোহি কাৰণটো জানিলে আপুনিও আজি উভতি যাব সেই অতীতৰ দিনবোৰলৈ সেই আপোনালোকৰ সোণোৱালী দিনবোৰলৈ যিবিলাক বস্তু আপুনি নেদেখে আৰু আজি আমি বিচাৰি বিচাৰি আহিছোঁ এখন গাঁৱলৈ আহকচোন চাওঁ আমি কেমেৰা পাৰ্চন অভিনাশ হাজৰিকাই দেখুৱাই আছে এনেবোৰ দৃশ্য আজিকালি গাঁৱৰ মাজত দেখিবলৈ পোৱা নাযায় অত্যাধিক মেচিন ব্যৱহাৰৰ ফলত এনেবোৰ দৃশ্য হেৰাই গ'ল গাঁৱৰ মাজৰ পৰা আৰু আজি আমি বিচাৰি বিচাৰি মৰঙিয়াল গাঁৱত উপস্থিত হৈছোঁহি এনেবোৰ দৃশ্য চাবলৈ আৰু অভিনাশ হাজৰিকাই দেখুৱাই আছে যিহেতু আৰু আমি কথা পাতিব বিচাৰিম আমি উপস্থিত আছোঁ এই মৰঙিয়াল গাঁৱৰ এখন চোতালত এঘৰ মানুহৰ এখন চোতালত আমি উপস্থিত আছোঁ আমি সুধিব বিচাৰিম নমস্কাৰ বৰ্তা নমস্কাৰ এনেবোৰ দৃশ্য আজিকালি গাঁৱৰ মাজৰ পৰা হেৰাই গ'ল অঁ আজিকালি মেচিন হ'ল আৰু গৰু গাই নাইকিয়া হ'ল আজি ডেৰশ ঘৰ মানুহৰ ভিতৰত দুহাল গৰু অত্যাধিক মেচিনৰ ব্যৱহাৰৰ ফলত আমি দেখিবলৈ নাপাওঁ আজি আমি বহু জেগাত বিচাৰিছিলোঁ কিন্তু পোৱা নগ'ল আজি আহি আহি আমি উপস্থিত হ'লোঁ ইয়াত আৰু বিচাৰি পালোঁ কি ক'ব বিচাৰে কিয় নাইকিয়া হৈ গ'ল কিয় নাইকিয়া হ'ল মানে চোৰ হ'ল আৰু আজিকালি মানুহবিলাক এলেহুৱা হ'ল এলেহুৱাৰ ফলত ট্ৰেক্টৰ লগাবলৈ ল'লে আৰু বহুতখিনি নষ্ট হয় ট্ৰেক্টৰ লগালে সেইকাৰণে মই নিজে গৰুৱে মাৰোঁ আৰু কম কষ্ট হয় এনেকুৱা দিনবোৰত আগতেতো পূৰা উখল মাখল পৰিৱেশ হৈ থাকে গাঁৱৰ মাজত কি ক'ব বিচাৰিব সেই তেতিয়া দিনৰ পৰা আৰু আজিলৈকেতো আপোনালোকে মাৰাই নাই ন তেনেকৈ মেচিনে দি পেলাই আজিলৈকে মই মেচিন দি মৰা নাই আগৰ পুৱা যিটো ধৰ্ম আছিলে সেই ধৰ্মৰ মতে এতিয়ালৈকে মই চলি আছোঁ আৰু গাঁৱত কিমান মানুহ আছে এনেকৈ আপোনাৰ নিচিনাকৈ মাৰা দুজন আৰু আপুনি এটা কথা কওকচোন এই মেচিনে মাৰা বা এনেকৈ গৰুৱে মৰাৰ মাজত পাৰ্থক্যটো কি আছে পাৰ্থক্য কি আছে এয়া গৰুৱে মৰা খেৰখিনি গৰুৱে খুব খায় আৰু নষ্ট নহয় মেচিনে মৰা খেৰখিনি গৰুৱে কম খায় আৰু নষ্ট বহুত হয় আজি আমি দেখুৱাম ধান মৰণা মাৰোঁতে ব্যৱহাৰ কৰা এবিধ সামগ্ৰী উখন আমি দেখিবলৈ পাইছোঁ নাইকিয়া হৈ গৈছে এইবোৰ বস্তু আৰু আমি জানিব বিচাৰিম এই উখনত লৈ পেলাই ব্যস্ত হৈ আছে এগৰাকী যুৱক কি ক'ব বিচাৰে হয় উখন দি একচুৱেলি ধান মৰা হয় মানে ধানটো উখনিওৱা হয় মানে তলৰ পৰা কৰা হয় নাইকিয়া হৈ গৈছে আজিকালি এনেবোৰ বস্তু তাৰ ওপৰত তুমি কি ক'বা হয়তো প্ৰযুক্তিবিদ্যাৰ লগতো নাইকিয়া হৈ গৈ আছে আৰু এনেকুৱা গৰুৰে মৰণা মৰা দৃশ্যসমূহ আমি দেখিবলৈ নাপাওঁ আজিকালি আৰু বিচাৰি বিচাৰি তোমালোকৰ গাঁওখনত আৰু তোমালোকৰ চোতালত আমি উপস্থিত হৈছোঁ হয় তোমালোকৰ গাঁৱত এনেকুৱা কিমান মানুহ আছে যে এনেকৈ মৰণা মৰা দুঘৰ আছে নাই চবেই মানে মেচিনেৰে মাৰে হয় কি ক'বা সেইটো আৰু সময়ৰ অসুবিধা কিছুমানৰ মানুহ নাই সেইটো কাৰণে হয় নিশ্চয় সময়ৰ খুঁটত হেৰাই গ'ল এনেবোৰ দৃশ্য আমি বিচাৰোঁ পুনৰ আকৌ ঘূৰি আহক অসমীয়া প্ৰতিঘৰ চোতালত এনেকৈয়ে ধান খেতিত যেনেকৈ মৰণা মাৰি থকা দৃশ্য আমি আকৌ যাতে দেখিবলৈ পাওঁ আজিলৈ ইমানেই আমি বিদায় লৈছোঁ চাই থাকিব আসাম এক্সপ্ৰেছ 24 ধন্যবাদ